এয়া পৰাগ নাথ ডাঙৰীয়া। ইয়াৰ পিছতে আমি আজি বাৰ্থডে কেক কাটিবলৈ আমি আগবাঢ়িম। আমাৰ পৰাগ নাথ ডাঙৰীয়াক এই পৰ্বটো আগবঢ়াই দিবলৈ অনুৰোধ জনাইছোঁ। বিশ্বজিৎ পেগু ডাঙৰীয়া, অতিৰিক্ত উপায়ুক্ত জিতু কুমাৰ দাস ডাঙৰীয়া, চক্ৰ বিষয়া শৰৎ গগৈ ডাঙৰীয়া, নাহাপতীয়া মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ জ্যোতিপ্ৰসাদ কোঁৱৰ ডাঙৰীয়া তথা সংগীত শিল্পী অনুপম শইকীয়া ডাঙৰীয়াক সহযোগ কৰিবলৈ অনুৰোধ জনাইছোঁ তথা জ্ঞান অনিপাল নাথক সহযোগ কৰিবলৈ আগবঢ়াই অনুৰোধ জনাইছোঁ। ভৱতু সব মঙ্গলং রাখন্তু সব দেবতা সব বুদ্ধানুভাবেন সদা সুখি ভবন্তু তে। ভৱতু সব মঙ্গলং রাখন্তু সব দেবতা সব ধর্মানুভাবেন সদা সুখি ভবন্তু তে। ভবতু সব মঙ্গলং রাখন্তু সব দেবতা সব সংঘানুভাবেন সদা সুখি ভবন্তু তে। Happy birthday, Bandiji. May you be good health. May you be peace of mind. May you be progress of liberation. May you be long life. Hokoloko, happy birthday, Bandiji. Thank you.